কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় আগবঢ়োৱা স্নাতকোত্তৰ অসমীয়া পাঠ্যক্ৰমৰ প্ৰথম ষান্মাসিকৰ প্ৰথম পাঠ্য বিষয় অসমীয়া সাহিত্যৰ বুৰঞ্জী আদিৰ পৰা মধ্যযুগলৈ। এই পাঠ্য বিষয়ৰ প্ৰথম পাঠ হৈছে প্ৰাচীন অসমীয়া সাহিত্যৰ ৰূপ। আজি আমি এই পাঠৰ বিষয়ে কিছু আলোচনা কৰোঁ। সাহিত্য সৃষ্টি হোৱাৰ আগতে ভাষাৰ সৃষ্টি হয়, আৰু এই ভাষাৰ ইতিহাসো অতি মনোৰম হয়। আপোনালোকে তৃতীয় ষান্মাসিকত ভাষা বিষয় পাঠৰ ভাষাৰ বিষয়ে বিস্তৃতভাৱে আপোনালোকে পঢ়িবলৈ পাব। ইয়াত এই প্ৰথম পাঠ্য বিষয়ৰ প্ৰথম অধ্যায়টোত আমি অসমীয়া সাহিত্যৰ প্ৰাচীন ৰূপটো কেনেকুৱা আছিল সেই বিষয়ে যেতিয়া আমি পঢ়িবলৈ যাওঁ, তেতিয়া আমি ভাষাৰ কথা কিছু ক'ব লাগিব। ইয়াত আমি অসমীয়া ভাষাৰ যিটো প্ৰাচীন ৰূপ, সেই প্ৰাচীন ৰূপটোনো ক'ত কেনেকৈ সংৰক্ষিত হৈছে সেই বিষয়ে কিছু কথা পাতিম। আৰু এই পাঠ্য বিষয়ৰ এই বিশেষ অধ্যায়টি সজাওঁতে আমি কেইটামান বিশেষ দিশৰ ওপৰত আমি গুৰুত্ব দিছোঁ, আৰু সেইমতে পাঠটি সজোৱা হৈছে। ইয়াত আমি পৰিচয়মূলক এটা শিতান আছে, তাৰপিছত আমি আলোচনা কৰিছোঁ প্ৰাচীন অসমীয়া সাহিত্যৰ ৰূপ। তাৰ ভিতৰত আমি তিনিটা বস্তু ধৰিছোঁ, সেইকেইটা হৈছে প্ৰাচীন অসমীয়া সাহিত্যিকৰ প্ৰত্নৰূপ, অৰ্থাৎ প্ৰাচীন অসমীয়া সাহিত্যৰ যিটো প্ৰত্নস্থৰ, আমি সেই বিষয়ে কিছু কথা আলোচনা কৰিছোঁ। তাৰপিছত আমি আলোচনা কৰিছোঁ শিলালিপি, তাম্ৰলিপি আদি, আৰু তৃতীয় ভাগত আমি আলোচনা কৰিছোঁ শাসনাৱলী। অৰ্থাৎ প্ৰাচীন অসমীয়াৰ যি সাহিত্যৰূপ, সেই সাহিত্যৰূপত আমি তিনিটা, আমি প্ৰত্নস্তৰৰ সাহিত্যৰ ৰূপটো আমি কথা পাওঁ, তাৰপিছত শিলালিপি আৰু তাম্ৰলিপিসমূহত যিটো অসমীয়া ভাষাৰ যিটো প্ৰাচীন ৰূপ, যিটো তাৰ যিটো ক্ৰমাগত যিটো ক্ৰমবিকাশৰ যিটো উদ্ভৱৰ লগত ক্ৰমবিকাশৰ কথা জড়িত হৈ আছে, এই কথাখিনি পাম। আৰু তাৰপিছত আমি আহোঁ শাসনাৱলী। তাৰপিছত আৰু এটা আমাৰ শাখা এটা আছে, সেইটো হৈছে প্ৰাচীন অসমীয়া সাহিত্যৰ বিষয়বস্তু, উপস্থাপন ৰীতি, বৰ্ণনা ৰীতি, শব্দপ্ৰয়োগ ইত্যাদি। এই আলোচনাটি বৰ দীঘলীয়া নহয়, কিছু চুটি, কিন্তু ইয়াত যিখিনি বিষয় অন্তৰ্ভুক্ত কৰা হৈছে সেইখিনি যথেষ্ট গুৰুত্বপূৰ্ণ। আৰু আমি যেতিয়া অসমীয়া সাহিত্যৰ প্ৰাচীন ৰূপৰ কথা যেতিয়া আলোচনা কৰিবলৈ যাওঁ, তেতিয়া আমি খ্ৰীষ্টীয় পঞ্চম ষষ্ঠ শতিকামানৰ পৰা আমি আহিব লাগিব। আৰু তেতিয়া অসমৰ প্ৰাচীন অসমীয়াত ৰাজত্ব কৰিছিল বিভিন্ন ৰাজপৰিয়ালে। আৰু আমি ষষ্ঠ শতিকাৰ আমি যিটো কথা ক'বলৈ গৈছোঁ, সেই সময়ছোৱাত প্ৰাচীন অসমত, অৰ্থাৎ প্ৰাচীন কামৰূপত শাসন কৰিছিলে বৰ্মন বংশীয় ৰজাসকলে। আৰু সেই সময়ছোৱাত বৰ্মন বংশৰ প্ৰখ্যাত ৰজা ভাস্কৰ বৰ্মাই ৰাজত্ব কৰিছিল। আৰু আপোনালোকৰ যিসকলৰ বুৰঞ্জী ট্ৰাপ আছে, বুৰঞ্জী আপোনালোকৰ যাৰ বিষয় হিচাপে এটা সময়ত আছিল, স্কুলতে হওক, উচ্চতৰ মাধ্যমিকতে হওক, বা অসমীয়াৰ লগত এটা পাছ কোৰ্চৰ ছাবজেক্ট হিচাপে যাৰ হিষ্ট্ৰী আছিল, আপোনালোকে হয়তো নিশ্চয় জানে যে ভাস্কৰ বৰ্মাৰ দিনত অসমলৈ হিউৱেন চাং নামৰ চীনা পৰিব্ৰাজকজন আহিছিল, আৰু এই ভাস্কৰ বৰ্মাৰ লগত কনৌজৰ ৰজা, তেওঁ বৰ বিখ্যাত ৰজা আছিল, হৰ্ষবৰ্ধনৰ মিত্ৰতা আছিল, আৰু দুয়োজনৰ মাজত উপহাৰৰ আদান প্ৰদান হৈছিল। কটকী অৰ্থাৎ ৰাজকটকী, ইজন ৰজাৰ পৰা সিজন ৰজাই তেওঁলোকৰ যিটো মৈত্ৰীয়ে হওক বা অন্য ৰাজনৈতিক আলোচনা বিলোচনাই হওক বা সম্পৰ্ক ৰক্ষা কৰিবলৈ ৰাজকটকীৰ আদান প্ৰদান হৈছিল। গতিকে ভাস্কৰ বৰ্মাৰ ৰাজত্বকালত অসমৰ পৰা হৰ্ষবৰ্ধনৰ ৰাজ্যলৈ কটকী পঠিয়াইছিল,
আৰু এই হিউৱেন চাং তেওঁ কনৌজলৈও গৈছিল, অৰ্থাৎ তেওঁ হৰ্ষবৰ্ধনৰ ৰাজধানীলৈও গৈছিল আৰু তেওঁ ভাস্কৰ বৰ্মাৰ ৰাজধানীলৈ আহিছিল। আৰু তেওঁ হিউৱেন চাঙে তেওঁৰ টোকাত এটা কথা লিখিছিল। সেই কথাটো এনেকুৱা ধৰণৰ যে তেওঁ 573 চনত কামৰূপলৈ আহিছিল আৰু তেওঁ টোকাত এটা কথা লিখিছে যে এই কামৰূপৰ ভাষাটো ভাৰতৰ অন্যান্য স্থানৰ ভাষাতকৈ কিছু পৃথক। গতিকে তাৰ পৰা আমি এটা কথা থুলমূলা এটা ধাৰণা কৰিব পাৰোঁ যে ভাৰতৰ সেই সময়ছোৱাৰ প্ৰাচীন ভাৰতৰ অন্য ঠাইত যি ভাষা প্ৰচলিত আছিল, যি ভাষাৰ যিটো ৰূপ প্ৰচলিত আছিল, তাতকৈ কামৰূপত প্ৰচলিত ভাষাৰ ৰূপটো কিছু পৃথক আছিল, কিছু বেলেগ আছিল। সেই সময়ছোৱাৰ যি সৃষ্টিৰাজী, সেই সৃষ্টিৰাজী সাহিত্য হিচাপে আমি নাচাওঁ, সেইখিনিক আমি প্ৰত্নলেখ, প্ৰাচীন প্ৰস্তৰলিপি, শিলালিপি, তাম্ৰলিপি আৰু শাসনাৱলী আমি সেইৰূপে আমি ভাগ কৰি আমি চাব লাগিব। আৰু ইয়াৰ লগত জড়িত ৰজা বা প্ৰখ্যাত ব্যক্তিসকলে বিভিন্ন সময়ত আগবঢ়োৱা কোনো ব্যক্তিবিশেষক বা কিবা অনুষ্ঠানক বা তেওঁ নিজৰ ৰাজনৈতিক বা ৰাজ্য শাসনৰ লগত জড়িত কিছু তথ্য পাতি, কিছু ঘোষণা লিপিবদ্ধ কৰিবলৈ হওক বা তেওঁ নিজৰ কৃতি চিৰযুগমীয়া কৰিবলৈ হওক বা তেওঁলোকে যি দান দক্ষিণা কৰিছিল, বহুত দানী আছিল আগৰ দিনৰ ৰজাসকল, তেওঁলোকে যি দান দিছিল সেইটো তেওঁলোকে কাক কি দান দিছিল সেই বস্তুসমূহ, সেই কথাসমূহ তেওঁলোকে নথিভুক্ত কৰি থৈছিল। আৰু তেতিয়া তেওঁলোকে তামৰ ফলি, তাম্ৰপত্ৰ, শিলালিপি, শিলৰ ফলি ইত্যাদি তেওঁলোকে সেইখিনি বস্তু খোদিত কৰি ৰাখিছিল। আৰু তাৰ পৰাই তেওঁলোকৰ সেই কথাবোৰৰ পৰাই আমি অকল সেই ৰজা বা বিশিষ্ট ব্যক্তিয়ে কি কৰিছিল, কি দিছিল, তেওঁৰ বিচাৰধাৰা কি, সেই কথাখিনি জনাৰ লগতে সেই সময়ছোৱাত যি ভাষাৰ প্ৰচলন আছিল, ভাষাৰ যি ৰূপ, ভাষাৰ যি ৰূপৰ প্ৰচলন আছিল, সেই ৰূপটোৰ বিষয়ে কিছু আভাস পোৱা যায়। আৰু ভাৰতৰ যিখিনি ভাষা, অৰ্থাৎ MIL অৰ্থাৎ মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজেছ, আধুনিক ভাৰতীয় ভাষা, গোটেই ভাষাখিনি মাগধী প্ৰাকৃতৰ পৰা আহিছে, বিভিন্ন স্তৰে অপভ্ৰংশ স্তৰ পাৰ হৈ পেলাই মাগধী প্ৰাকৃতৰ পিছত পৰৱৰ্তী বিভিন্ন অপভ্ৰংশ স্তৰেদি পাৰ হৈ আহি আধুনিক ভাৰতীয় ভাষাসমূহ সৃষ্টি কৰিছে। আৰু আধুনিক ভাষা, ভাৰতীয় ভাষাসমূহৰ ভিতৰত অসমীয়া এটা ভাষা। আৰু যিহেতু মাগধী প্ৰাকৃতৰ পৰাই অসমীয়া, বাংলা, হিন্দী ইত্যাদি ভাষা সৃষ্টি হৈছিলে, গতিকে এই যিটো তাৰ যিটো আদি যিটো ৰূপ, আদি যি তাৰ যিটো ৰূপ, সেই ৰূপৰ ৰূপ মানে ভাল পোৱা চাবলৈ গ'লে কিছু মিল আছে। পৰৱৰ্তী সময়ত সেইবোৰ লাহে লাহে নিজস্ব আঞ্চলিক গঢ় গতি তেওঁলোকে এই ভাষাকেইটাই লাভ কৰিছিল। আৰু আমি যেতিয়া এই শিলালিপি, তাম্ৰলিপি, শাসনসমূহ যেতিয়া আমি চাওঁ, তাতো আমি এই বৈশিষ্ট্য লক্ষ্য কৰিম। আৰু আপোনালোকৰ চতুৰ্থ ষান্মাসিকত এখন আছে লিপি আৰু পাঠসমীক্ষা। এই লিপি আৰু পাঠসমীক্ষা নামৰ যিখন সাধাৰণ বিষয়, অৰ্থাৎ আপোনালোকৰ ভাষা আৰু সাহিত্য দুয়োটা শাখাৰ শিক্ষাৰ্থীসকলে এই বিশেষ পাঠ্য বিষয় পঢ়িব লাগিব। তাত আপোনালোকে এই লিপিৰ বিষয়ে বিস্তৃত অধ্যয়ন কৰিবলৈ পাব। তাত আপোনালোকে আমি এই পাঠত আমি যিখিনি কথা আমি আৰম্ভ কৰিছোঁ তাত আপোনালোকে আৰু বহলাই পাব আৰু একদম বিশেষভাৱে আপোনালোকে পাব। ইয়াত আমি যিহেতু আমি সাহিত্যৰ বুৰঞ্জীৰ আৰম্ভণি কৰিছোঁ, গতিকে আদি ৰূপটোনো কেনেকুৱা আছিল, কি আছিল, ক'ত আছিল, কেনেকৈ আছিল, আমি সেই কথাখিনি ইয়াত আলোচনা কৰিছোঁ।